Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে চিৰাৰ ভাজি। আহকচোন আমি এই ৰেচিপিটো আৰম্ভ কৰো। মই এবাটি চিৰা লৈছো আৰু চিৰাখিনি অকমান পাতল সাইজৰ লৈছো। ইয়াত লৈছো চেনি, নাৰিকল, ঘি আৰু অকনমান নিমখ। এতিয়া মই কেৰাহী গৰম হ'বলৈ দিছো। এয়া কেৰাহী গৰম হৈছে আৰু ইয়াত দিম মই এতিয়া ঘি। এইখিনি গৰম হৈ গ'ল আৰু ইয়াত মই চিৰাখিনি ভাজি লম। খিনি আমি অকনমান কালাৰটো চেঞ্জ নোহোৱালৈকে ভাজি থাকিম। এয়া মোৰ অকমান চেঞ্জ হৈছে, বাদামী কালাৰ আহিছে আৰু ইয়াত এতিয়া এড কৰিম মই নিমখ। এতিয়া মই ইয়াত এড কৰিম চেনি। চেনি এড কৰাৰ লগে লগে আপোনালোকে গেছটো বন্ধ কৰি দিব। কেৰাহীটো গৰম হৈ থাকিব, তাতে চেনিখিনি অটোমেটিক্যালি গলি যাব আৰু আপোনালোকৰ চিৰাখিনিৰ লগত মিক্স হৈ যাব। এয়া চাওক, চিৰা ভজা ৰেডি হৈ গ'ল আৰু এতিয়া মই বাটি এটাত সাৰ্ভ কৰিম। মই বাটি এটাত লৈ লৈছো চিৰাখিনি। মই গাৰ্নিশ কৰিম নাৰিকল। আৰু এয়া ৰেডি হৈ গ'ল। এয়া চাহৰ লগত আপোনালোকে ৰাতিপুৱা হওক আবেলি হওক চাহৰ লগত খাব পাৰে।